চৰম অপমান কৰিছে। মই আকৌ কৈছো তেখেতৰ এই বক্তব্যটো যাতে উঠাই লয়। নহয় মই যি কথা কৈছো মই সম্পূৰ্ণ সুস্থ মগজুৰে কৈছো, মই ভাবি চিন্তি কৈছো, জানি শুনি কৈছো, আৰু মই সেই শব্দ ঘূৰাই ল'বলগীয়া নহয়, তাৰ কাৰণে মই ক্ষমা খুজিবলগীয়া নহয়। আৰু আমাক নহয়, আমাক কৰিব নালাগে। যিসকল ল'ৰা ছোৱালীয়ে 12,500 ল'ৰা ছোৱালীয়ে ৰিটেন টেষ্টত পাছ কৰি চাকৰি পাইছে, তেওঁলোকক ভেঙুচালি কৰাৰ কাৰণে, তেওঁলোকক অপমান কৰাৰ কাৰণে তেওঁলোকৰ ওচৰত ভূপেন বৰা ডাঙৰীয়াই বা কংগ্ৰেছ দলে ক্ষমা খুজিব লাগে। সাংবাদিক বন্ধুসকলক মই সভাপতি হিচাপে লগ পোৱা এতিয়া বছৰ পাৰ হৈ গ'ল। আজিলৈকে মই যি কথা কৈছোঁ তথ্যভিত্তিক কৈছোঁ, মই দিয়া বক্তব্য মই ঘূৰাই ল'বলগীয়া হোৱা নাই। আপোনালোকে যদি যোৱা এটা বছৰৰ মোৰ শব্দ গাঁথনি বিন্যাসক যদি আপোনালোকে পৰ্যবেক্ষণ কৰি দেখিব যে মই যি কথা কৈছোঁ সংবাদ মাধ্যমত, সেয়া কাৰণে মই ক্ষমা খুজিবলগীয়া হোৱা নাই, সেয়া মই শব্দ ঘূৰাই ল'বলগীয়া হোৱা নাই। নহয় মই যি কথা কৈছোঁ মই সম্পূৰ্ণ সুস্থ মগজুৰে কৈছোঁ, মই ভাবি চিন্তি কৈছোঁ, জানি শুনি কৈছোঁ, আৰু মই সেই শব্দ ঘূৰাই ল'বলগীয়া নহয়, তাৰ কাৰণে মই ক্ষমা খুজিবলগীয়া নহয়। চৰম অপমান কৰিছে। মই আকৌ কৈছোঁ তেখেতৰ এই বক্তব্যটো যাতে উঠাই লয়। নহয় মই যি কথা কৈছোঁ মই সম্পূৰ্ণ সুস্থ মগজুৰে কৈছোঁ, মই ভাবি চিন্তি কৈছোঁ, জানি শুনি কৈছোঁ, আৰু মই সেই শব্দ ঘূৰাই ল'বলগীয়া নহয়, তাৰ কাৰণে মই ক্ষমা খুজিবলগীয়া নহয়। আৰু আমাক নহয়, আমাক কৰিব নালাগে। যিসকল ল'ৰা ছোৱালীয়ে 12,500 ল'ৰা ছোৱালীয়ে ৰিটেন টেষ্টত পাছ কৰি চাকৰি পাইছে, তেওঁলোকক ভেঙুচালি কৰাৰ কাৰণে, তেওঁলোকক অপমান কৰাৰ কাৰণে তেওঁলোকৰ ওচৰত ভূপেন বৰা ডাঙৰীয়াই বা কংগ্ৰেছ দলে ক্ষমা খুজিব লাগে। সাংবাদিক বন্ধুসকলক মই সভাপতি হিচাপে লগ পোৱা এতিয়া বছৰ পাৰ হৈ গ'ল। আজিলৈকে মই যি কথা কৈছোঁ তথ্যভিত্তিক কৈছোঁ, মই দিয়া বক্তব্য মই ঘূৰাই ল'বলগীয়া হোৱা নাই। আপোনালোকে যদি যোৱা এটা বছৰৰ মোৰ শব্দ গাঁথনি বিন্যাসক যদি আপোনালোকে পৰ্যবেক্ষণ কৰি দেখিব যে মই যি কথা কৈছোঁ সংবাদ মাধ্যমত, সেয়া কাৰণে মই ক্ষমা খুজিবলগীয়া হোৱা নাই, সেয়া মই শব্দ ঘূৰাই ল'বলগীয়া হোৱা নাই। নহয় মই যি কথা কৈছোঁ মই সম্পূৰ্ণ সুস্থ মগজুৰে কৈছোঁ, মই ভাবি চিন্তি কৈছোঁ, জানি শুনি কৈছোঁ, আৰু মই সেই শব্দ ঘূৰাই ল'বলগীয়া নহয়, তাৰ কাৰণে মই ক্ষমা খুজিবলগীয়া নহয়। চৰম অপমান কৰিছে। মই আকৌ কৈছোঁ তেখেতৰ এই বক্তব্যটো যাতে উঠাই লয়। নহয় মই যি কথা কৈছোঁ মই সম্পূৰ্ণ সুস্থ মগজুৰে কৈছোঁ, মই ভাবি চিন্তি কৈছোঁ, জানি শুনি কৈছোঁ, আৰু মই সেই শব্দ ঘূৰাই ল'বলগীয়া নহয়, তাৰ কাৰণে মই ক্ষমা খুজিবলগীয়া নহয়। আৰু আমাক নহয়, আমাক কৰিব নালাগে। যিসকল ল'ৰা ছোৱালীয়ে 12,500 ল'ৰা ছোৱালীয়ে ৰিটেন টেষ্টত পাছ কৰি চাকৰি পাইছে, তেওঁলোকক ভেঙুচালি কৰাৰ কাৰণে, তেওঁলোকক অপমান কৰাৰ কাৰণে তেওঁলোকৰ ওচৰত ভূপেন বৰা ডাঙৰীয়াই বা কংগ্ৰেছ দলে ক্ষমা খুজিব লাগে। সাংবাদিক বন্ধুসকলক মই সভাপতি হিচাপে লগ পোৱা এতিয়া বছৰ পাৰ হৈ গ'ল। আজিলৈকে মই যি কথা কৈছোঁ তথ্যভিত্তিক কৈছোঁ, মই দিয়া বক্তব্য মই ঘূৰাই ল'বলগীয়া হোৱা নাই। আপোনালোকে যদি যোৱা এটা বছৰৰ মোৰ শব্দ গাঁথনি বিন্যাসক যদি আপোনালোকে পৰ্যবেক্ষণ কৰি দেখিব যে মই যি কথা কৈছোঁ সংবাদ মাধ্যমত, সেয়া কাৰণে মই ক্ষমা খুজিবলগীয়া হোৱা নাই, সেয়া মই শব্দ ঘূৰাই ল'বলগীয়া হোৱা নাই। নহয় মই যি কথা কৈছোঁ মই সম্পূৰ্ণ সুস্থ মগজুৰে কৈছোঁ, মই ভাবি চিন্তি কৈছোঁ, জানি শুনি কৈছোঁ, আৰু মই সেই শব্দ ঘূৰাই ল'বলগীয়া নহয়, তাৰ কাৰণে মই ক্ষমা খুজিবলগীয়া নহয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।